মোটো ব্লগ কৰি যাম ৰাইট টিং বাটৰ ওপৰতে পঢ়ো নেকি এটা ইয়া গুৱাহাটী কলেজ মেমক চিটি পাইছে নে কোন ও মজা বেছি ভিৰ হৈছে মানে কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু শ্বিলঙৰ পৰা আহি পালোঁ দিয়ক কিবাকে শ্বিলং ফুৰি মজা লাগিল আৰু শ্বিলঙৰ ভিডিঅ'কেইটা যে আপোনালোকে চালে তাৰ কাৰণে আৰু বেছি ভাল লাগিল আৰু যিসকলে চোৱা নাই চাব বম এনজয়মেণ্ট বম ধুনীয়া জেগা মানে কি ক'ম আৰু তো আজি যাই আছোঁ দুটা জেগাত কোন দুটা জেগাত যাম আপোনালোকে হয়তো অলপমান অনুমান কৰিব পাৰিছে আৰু সেয়া কি কয় মাত চাত ভাঙি গৈছে একদম শ্বিলঙৰ পৰা আহি বৰষুণত ভিজি অৱস্থা নাই তো জলদি ওলাও আৰু যাও মই গোপ্ৰৰ শ্বট লোৱা নাই গোপ্ৰ এটি ভিডিঅ' কৰা নাই মানে মটো ব্লগ কৰা নাই গতিকে ইয়াত ছেটআপ লগাই আছে তো এতিয়া অলপ গোপ্ৰ ওলাও আৰু সা সৰঞ্জামবিলাক মোৰ ইয়াতে থাকে তো ওলাও আজি পুৰা মটো ব্লগ কৰি যাম ৰাইজ তো দেৰ কিছ বাত কি কিউৰস্কিনৰ কথা আপোনালোকক কৈ দিওঁ কিউৰস্কিনটোৰ কথা কৈ দিওঁ কিউৰস্কিনটো মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ তাৰমানে মোৰ যেতিয়া মানে গুজৰাট গ'লোঁ ছিকিম গ'লোঁ আৰু এই শ্বিলং যোৱাৰ পিছত মানে মোৰ চব জলবায়ু পানী বতাহ চব বদলি গ'ল তাৰ কাৰণে মানে মোৰ ফেচটো অলপমান বেয়া হৈ গ'ল যেনেকৈ আপোনালোকে কৈ আছিলে মোৰ বহুত গ্ল' কিবা কিবি একদম ফেচ তো সেইটো বস্তু নোহোৱা হৈ গ'ল ডাৰ্ক চাৰ্কেল পৰি গ'ল আৰু কিবা কিবি গুটি গুটি উঠিছে মোৰ ভিউৱাৰ্ছেই ছাজেষ্ট কৰিছিলে ইনষ্টাগ্ৰামত মেছেজ দিছিলে যে কিউৰস্কিন বুলি এটা এপ আছে যোনটো এপ মানে ডাৰ্মাটলজিষ্ট ডক্টৰ বেষ্ট এপ এটা হয় মানে আপুনি ডক্টৰৰ লগত ডাইৰেক্ট মানে কথা পাতিব পাৰিব মানে ইয়াত আপুনি ডক্টৰৰ লগত ডাইৰেক্ট স্কিন চুলি ফেচ চব কথা পাতিব পাৰিব পুৰা ডাইৰেক্ট বিন্দাছ তো আপুনি সেই এপটো প্ৰথমে ডাউনলোড কৰি ল'ব লাগিব আৰু এপটো মানে পইচা দিব নালাগে ডাউনলোড কৰোঁতে তো ডাউনলোড কৰি কিনে আপুনি তাত চিলেক্ট কৰিব লাগিব আপুনি ফেচৰ কথা পাতিব মানে চুলিৰ নে স্কিনৰ তো চিলেক্ট কৰি লোৱাৰ পিছত এনেকৈ মেছেজ কৰিব লাগিব মেছেজ মানে কি তাত আপোনাক সোধে আৰু কিছুমান কুৱেশ্যন সোধাৰ পিছত আপুনি তাতে ৰিপ্লাই কৰি গৈ থাকিলে হয় আপোনাৰ প্ৰব্লেমটো কি তাৰপিছত এটা ফটো এটা নহয় দুটা ফটো আপুনি মানে উঠি মানে ইহঁতক পঠিয়াব লাগে তাতে আহে এপটোতে আহে তো টেক এ ফটো বুলি আহে তো তাতে আপুনি ফ্ৰণ্ট এটা আৰু মানে ছাইডৰ পৰা এটা ফটো পঠিয়াই আপুনি পঠাই দিব লাগে মানে তাৰপিছত তেওঁলোকে চাই মেলি ডিচাইড কৰে যে আপুনি কোনটো বস্তু মানে ইউজ কৰিব লাগিব কোনটো কৰিলে আপোনাৰ প্ৰব্লেমখিনি ছল্ভ হ'ব ভাল হ'ব গতিকে ময়ো সেইখিনি ইউজ কৰি আছোঁ ভালেই পালোঁ ভিউৱাৰ্ছে ইমান ধুনীয়া ছাজেষ্ট কৰে মাজে মাজে বহুত ভাল লাগে মই 4টা প্ৰডাক্ট পাইছোঁ এয়া 4টা দেখা পাইছে আপোনালোকে আৰু এই যে পেকেটটো পাইছোঁ এইটোৰ দাম 1500 টকা 3 মাহমান ধুনীয়াকৈ চলি যাব ন' টেনশ্যন আৰু এইকেইটা ইউজ কৰাৰ পিছত যদি কিবা প্ৰব্লেম ফেচ কৰে আপুনি তেতিয়াহ'লে আপুনি ডাইৰেক্ট তাৰে এপটোত গৈ পেলাই ডক্টৰক মেছেজ কৰিব পাৰিব বা ফোন কৰিব পাৰিব তো কোনো প্ৰব্লেম নাই আৰু এই কিউৰস্কিনটো সৰু ল'ৰা ছোৱালী ইউজ কৰিব পাৰে কোনো কথা নাই এজ মেটাৰ নকৰে সকলো এজৰ মানুহে ইউজ কৰিব পাৰে গতিকে যদি আপোনালোকৰ কিবা এনেকুৱা ধৰণৰ প্ৰব্লেম আছে তেনেহ'লে জলদি যাওক ডেছক্ৰিপশ্যনত গৈ পেলাই কিউৰস্কিন অৰ্ডাৰ কৰি দিয়ক আৰু আপোনালোকৰ প্ৰব্লেম ছল্ভ কৰি দিয়ক যেনেকৈ মই এটা কৰোঁ আৰু মধুস্মিতা 100 বুলি কুপন কোডটো আপোনালোকে এপ্লাই কৰি ল'ব যেতিয়া ডাউনলোড কৰে কিউৰস্কিন মই এটা কমেণ্ট পঢ়োঁ আপোনালোকক কৈছিলোঁ নহয় মোৰ ভাল লগা কমেণ্ট পঢ়িম বুলি শ্বিলঙত যেতিয়া গৈছিলোঁ শ্বিলঙৰ ভিডিঅ' বনাইছিলোঁ তাতে কৈছিলোঁ যে মোৰ ভাল লগা কমেণ্ট মই আপোনালোকক পঢ়াই শুনাম এটা কমেণ্ট মই মানে বিচাৰি উলিয়াইছোঁ মোৰ ভাল লাগিছে বহুত আপোনালোকক পঢ়াই শুনাই আছোঁ এইটো পঢ়িলে হয় তো এইটো কমেণ্ট দিছে লিজা ডেকাই আজি দিনটো ৰখিছোঁ তোমাৰ ভিডিঅ'ৰ বাবে বিদ্যা শপত বা তোমাক কিয় ইমান ভাল লাগে বাৰু তোমাৰ মুখখন দেখিলে মোৰ বহুত বেছি ভাল লাগি যায় এনে লাগে যেন তুমি মোৰ বহুত দিনৰ চিনাকি বাৰু যি কি নহওক এনেকৈ আমাক আনন্দ দি যাব দেই সদায় আমি সদায় তোমাৰ লগত আছোঁ যিমানখিনি পাৰোঁ সিমানখিনি ছাপোৰ্ট মোৰ ফালৰ পৰা পাবা আগুৱাই যোৱা মধুবা মিঠা ভাজনী ব্ৰেকেটত দিছে এবাৰ লগ পাবৰ মন মোৰ ফালৰ পৰা তোমাক বহুত বেছি মৰম পঠাই দিছোঁ ল'বা দেই মৰমৰ বাজনী মোৰ তো তোমাৰ মৰম মই একদম লৈ লৈছোঁ তো এইটো মানে কমেণ্ট মোৰ বহুত বেছি ভাল হৈছে ইমান দীঘলকৈ দিছে ইমান মৰমত পঠিয়াইছে তো ভাল লাগিছে মোৰ গতিকে আজিৰে পৰা নেক্সট ভিডিঅ'ত মানে প্ৰত্যেকটো ভিডিঅ'ত মই এটা কমেণ্ট বাছি উলিয়াই পঢ়িম আপোনালোকৰ মোৰ ভাল লগা কমেণ্ট তো ব'লক তো বহুদিন পিছত আৰু মটো ভ্লগ ষ্টাৰ্ট কৰিছোঁ আৰু মোৰ ভইচটো কেনেকুৱা লাগিছে কমেণ্ট কৰক এতিয়াই কমেণ্ট কৰক কাৰণ যি ভইচ বাপই ফাটি গৈছে ভইচ বা মাতে বুজবা পৰা নাই নিজে বুজবা পৰা নাই আপোনালোকে বা বুজি পাইছে না পোৱা নাই সেইটোও নাজানো মই কিন্তু শ্বিলং যাই এনজয় ঠিক কৰিছোঁ কিন্তু সেই এনজয়মেণ্টৰ ফল এতিয়া বঢ়িয়াকৈ পাই আছোঁ বৰষুণত জিকা মছলা পাই আছোঁ গাইজ অফ ৰোডিং হৈ আছে এতিয়া চাওক অফ ৰোডিং जीने के है 4 दिन
ও বাকি হে দিদাৰ দিন আমি পাই গ'লোঁ চেক্টৰ 1 তো আমি পাই গ'লোঁ এতিয়া চেক্টৰ 1 আৰু চেক্টৰ 1ৰ ৰাস্তাটো কি কম আৰু মানে একদম হেভেন আৰু মানে হেভেন গম পাইছে গৈ আছোঁ গুৱাহাটী কলেজ মোৰ আপোন কলেজ মোৰ মাতটো কেনেকুৱা লাগিছে কেনেকুৱা গান এটা গাই দিওঁ নেকি চকুতে কিনো যাদু আছে মায়া মায়া ঐ হেল্ল' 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 বুলি মাতিলে হ'ব দিয়ক আৰু নামটো তো মোৰ লগত যাব পিংকু আৰু পিংকু ৰখি আছে অলপ আগত এতিয়া তাক মই ল'ম মানে কোলাত নলওঁ পিক আপ কৰিম ইমান আগক লাগি আহিছা পিংকু হাই দি একবাৰ হাই দি ব ইফালে যে বোকা হয় সেইটো কথা নহয় কোনফালে কালী মন্দিৰৰ পাৰ হৈ কেনে পানী দি হয় এই বা ভিডিঅ'ত ভাল লাগিব আৰু পৰি মল্দি মৰণ হৈ আনিছে চাওকচোন ৰাস্তাৰ অৱস্থা আৰু মোৰ তেলো নাই হয় আৰু ঘূৰিব লাগিল কি যি ৰাস্তা দি আহিলোঁ মই ৰ নেথেলবি ইমান পৰি মৰিম টিং পাতৰ ওপৰতে পৰোঁ নেকি এটা আমাৰ সেয়ে হৈছে কাম এনেই তেল নাই তাতে আৰু হয় জয় তই ঘূৰবা ধৰিছোঁ আগলাত ধৰে ৰ'ব যাবা দিয়ক হে তেল চেল নাই অ'ত ৰ তই ইয়া পাই গ'লোঁ অনুৰাধা পালোঁ বানপানী দি যাম এতিয়া বানপানী দি কলেজ অভিমুখে ৰাওনা হৈছোঁ তো এয়া গুৱাহাটী কলেজ পাই গ'লোঁ ৰাইজ আৰু প্ৰিন্সিপাল ছাৰৰ গাড়ী দেখোন প্ৰিন্সিপাল ছাৰ যায় না আনবা যাবহে এতিয়া এয়া গুৱাহাটী কলেজ মোৰ হিয়াৰ আপোন এই মোৰ মিনতিৰ দৰে এখন স্কুটি আছে মামাই দিয়ে হ'ব চাগে য়েছ ইয়াতে থৈ দিওঁ দে ফাইনেলি পাই গ'লোঁ গুৱাহাটী কলেজ এয়া দেখা পাইছে এয়া লিখাই আছে গুৱাহাটী কলেজ আৰু গেটৰ পৰা সোমাইতো আহিলোঁ দেখাই পালে আৰু এতিয়া মেম বা কৰিছে অলপ লাজো লাগি আছে বহুত বছৰৰ পিছত গুৱাহাটী কলেজ আহিছোঁ আৰু এইফালে আমাৰ আছে যিটো মানে কলেজত প্ৰথম আহোঁতে মানে ফাৰ্ষ্ট ফ্ৰেণ্ডি আছিলে মানে যিটো আৰু তাই মোৰ ফাৰ্ষ্ট ফ্ৰেণ্ড আছিল আৰু বহুত ভাল আছিল আৰু যেনেকৈ ছোৱালীটোক দেখা পাইছে ধুনীয়া তেনেকৈ মন খোলা ছোৱালী হয় এই বাহ বহুত ভাল ছোৱালী তো ভাল লাগিল ইয়াক লগ পাই গ'লোঁ তো ব'ল ভিতৰত যাওঁ নেকি তো এয়া পিংকু ভি আহে পিংকুকটো দেখা পাইছে আৰু আজি আমাৰ গুৱাহাটী কলেজত আছে কিবা এটা এক্সিবিশ্যন তো কি এক্সিবিশ্যন কি কথা সকলোবিলাক দেখাম আগতে বলক ভিতৰত সোমালোৱেই আৰু এয়া সোমাইকে মই দেখা পালোঁ এয়া মেম একদম আৰু আপোনালোকে জানেনে মেমক চিনি পাইছেনে কোন ৰত্নাকৰৰ যে আছিলে মুমুৰ মাক অৰিজিনেল মাক মানে তো মেম মৰমৰ ছাত্ৰী মধুস্মিতা তো ভাল লাগিছে মেম আজি কি হ'ব ইয়াতে মেম আপোনাকে কৈছোঁ মই দুয়োগৰাকীকে কৈছোঁ তো এয়া অসমীয়া ডিপাৰ্টমেণ্টৰ হেড অফ ডিপাৰ্টমেণ্ট আৰু এওঁ মেম অসমীয়া ডিপাৰ্টমেণ্টৰ বৰ্তমান হেড মেম বৰ্তমান হেড বঢ়িয়া গম পোৱা নাছিলোঁ মেম আজি কি হ'ব ইয়াতে কি হৈছে ইয়াতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন বস্তু খাদ্যদ্ৰব্য তেওঁলোকে হাতেৰে বনোৱা বিভিন্ন কাণফুলি চব মানে হস্তনিৰ্মিত আৰু বিভিন্ন বস্তু তেওঁলোকে খাদ্য সামগ্ৰী বিক্ৰীৰ কাৰণে ৰাখিছে প্ৰদৰ্শনী বিক্ৰী খুব ধুনীয়া হৈছে সকলো ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বিভাগৰ পৰা তেওঁলোকে অংশ লৈছে হয় নেকি যাতে ছাত্ৰ ছাত্ৰীৰ মাজত তাৰমানে এটা এনেকুৱা ধৰণৰ ব্যৱসায়িক মনোভাৱ এটাও গঢ় লয় মানে পঢ়া শুনাৰ বাহিৰেও মানুহে যে এক্সট্ৰা এক্টিভিটি থাকে বিৰাট দক্ষ সকলো কামতে তুমি তাতে গ'লে গম পাবা ধুনীয়া ধুনীয়া প্ৰদৰ্শনীবিলাক তো এতিয়া ব'লা ভিতৰত সোমাই যাওঁ কষ্ট কৰি সিহঁতে ধুনীয়া ধুনীয়া বস্তু বনাইছে খাবলৈ বৰ সোৱাদ হৈছে আচাৰ এই বাপৰে চব আছে পিঠা চব পাবা তো এইটো হৈছে আমাৰ অডিটৰিয়াম আৰু এইখন হৈছে আমাৰ কলেজ ভিতৰ ভাগৰ কলেজ এইখন আৰু এয়া হৈছে অডিটৰিয়াম তো ব'লক আৰু অডিটৰিয়ামৰ ভিতৰত যাওঁ তো এয়া সোমাইকে ছাৰক লালো ছাৰ এয়া ছাৰ আমাৰ SK ছাৰ মোৰ ডিপাৰ্টমেণ্টৰে আছিলে ছাৰ ভালনে খবৰ আজি লগ পাই ভাল লাগিল নে ছাৰ কি হ'ব ছাৰ আজি ইয়াতে আমাৰ এক্সিবিশ্যন হৈছে আমাৰ ল'ৰা ছোৱালীৰ সুপ্ত প্ৰতিভা বিকাশত ই সহায়ক হ'ব আৰু কলেজখনৰ নাম চাৰিওফালে বিয়পি পৰিব ঠিক আছে ছাৰ ধন্যবাদ আৰু এইফালে কি এইটো যাচোন মুখখন সোমাই দি অলপমান যা তো এইটো হৈছে মানে চেল্ফি সোমাই যাওঁ আৰু ভিতৰত আৰু কি কোন
কি ডিপাৰ্টমেণ্টৰ কি চলি আছে একদম কি বনাইছে গোটেই চব দেখাই আছোঁ তো এইবাৰ জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্টে কি বনাইছে চাওঁ তো এইবিলাক আৰ্ট দেখা পাইছেনে ইমান ধুনীয়া ধুনীয়া আৰ্ট কৰিছে মজা মজা আৰু এইবিলাক চাওক বেগ হেণ্ডমেড গ্ৰুপৰ গোটেইখিনি এইখিনি কৰিছা মানে এইবিলাক আঙুঠি আৰু এইটো বনাইছা তোমালোকে মানে মণিবিলাক কিনি আনিছা ন কিনি পেলাই নিজে বনাইছা বেগবিলাক নিজে গুঠিছা নেকি হাতেৰে তুমি জানা মানে মজা আমাৰ ষ্টলতো অলপমান প্ৰমোশ্যন কৰি দিয়া তোমালোকৰ ষ্টলতে গৈছো নেক্সট চাওঁ ইমান ধুনীয়া ধুনীয়া বনাইছে আৰু ইমান বেছি জাম মানে আগেদি চব আৰু ইমান বেছি ভিৰ হৈছে মানে চব ষ্টুডেণ্টবিলাক আহিছে আৰু দোকানত মানে ভিৰ মানে কম ভিৰ হৈছে তো আমি এতিয়া নেক্সটখনত আহিছোঁ আৰু মোৰ মাতটো শুনা পাইছেনে নাই নাজানো আৰু তো এইটো কি ডিপাৰ্টমেণ্ট বটানী আৰু এইবিলাক কি আচাৰ কিহৰ আচাৰ আছে ইয়াতে নহৰু আদা আছে বেঙেনা আছে জলকীয়া সৰিয়হ তেতেলী কঁঠাল আৰু ভোট জলকীয়া সৰিয়হ আচ্ছা ইয়াতে লিখাই আছে কিহৰ আচাৰ হয় তোমালোকে নিজে বনাইছা কিমান দিন আগৰ পৰা বনাই আছিলা হৈছে প্ৰায় এসপ্তাহমানৰ পৰা যোগাৰ কৰিছোঁ এইবাৰ আহিছোঁ অসমীয়া ডিপাৰ্টমেণ্টৰ আহিছোঁ আৰু এয়া আমাৰ বাবা দা মেম কি খবৰ মেম কি কিনিলে আপুনি মই ইয়েৰিং কিনিলোঁ তাৰপিছত ফ্লাৱাৰ বেজ কিনিলোঁ আৰু বহুত খোৱা আইটেম বহুত খালোঁ চব টেষ্ট কৰি আছোঁ চব বিৰাট টেষ্টি হৈছে এটা কথা কৈ দিওঁ মেমে মোক যোৱা বছৰ এইটো কাণফুলিও দিছিলে আৰু এইফালে চাওক কি জেচমিন ভাইচ প্ৰেচিডেণ্ট নমস্কাৰ কি খবৰ মানে ইমান বেছি ভিৰ ভাল তোমাৰ কি খবৰ বঢ়িয়া বেয়া ভিৰ আৰু মানে এই ভিৰত ঠেলি হেঁচি আহি গৈছে একদম তো এবাৰ আহি গৈছোঁ কি ডিপাৰ্টমেণ্ট এডুকেশ্যন ডিপাৰ্টমেণ্ট দেখা পাইছে তো এওঁলোকে ফাষ্ট ফুড একদম পূৰা ম'ম' বনাই একদম ৰেডি তো য'ত মানে খোৱা থাকে তাতে মানুহ বেছি থাকে সেইকাৰণে মানুহ দেখা পাইছিলে একদম পূৰা ভিৰ লাগি গৈছে আৰু ময়ো মানে খোৱা মেইন হ'বলৈকে খাবৰ কাৰণে আহি গ'লোঁ তো ম'ম' টেষ্ট কৰি চাব পাৰি নে কি কয় কিমান দাম ম'ম' It's a momos 30 rupees. We have this 40 rupees Sichuan momos. It is of 10 rupees or and chop, aloo chop and pakori set. এইটো আমাক একেটা প্লেট দিয়া মানে বহুত বেছি ভিৰ মানে দেখাব অসুবিধা হৈ গৈছে দোকানত কি আছে মানুহ দেখা পাইছেনে কিমান আছে চাওকচোন হাতে দিয়ে খাওঁ ৰাইচ হাতে দিয়ে খাওঁ মজা হৈছে মজা মাই গড খালোঁ আৰু একদম জ্বলা পুৰি গৈছে মুখটো কিন্তু বৰ মজা হৈছে মানে এবাৰ আহিবলৈ ইংলিছ ডিপাৰ্টমেণ্ট আৰু ইংলিছ ডিপাৰ্টমেণ্টতনো কি বনাইছে চাওঁ লগতে খাওঁ খোৱা বস্তু আছে আৰু হাতেৰে বনোৱা বস্তু আছে তানুষ্কা কি তোমালোকৰ স্পেচিয়েল কি ইয়াতে দোকানখনত আলু চাট দি দিয়া এটা শেৱালি আপোনালোকে চিনি পায় শেৱালিক পুৰা ডিম্বুদাৰ ভিডিঅ' দেখা পাইছিলে ময়ো এটা ভিডিঅ' বনাইছিলোঁ শেৱালি যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চাইছিলে তেনেহ'লে গম পাব তো তাই মানে কাঠ পেঞ্চিলৰ জুঙত ধুনীয়াকৈ কিবা কিবি বনাই তো সেইটো মাইক্ৰ' পেঞ্চিল আৰ্ট বুলি কয় এইডাল দি বনাই ন তো তাইক চাগে আপোনালোকে দেখা পাইছে ডিম্পুৰে এটা ভিডিঅ' বনাইছিলে আৰু আজিকালি নিউজ চেনেলে পুৰা মাতি থাকে আমাৰ শেৱালিক তই কাঠ পেঞ্চিলত কি কৰা কৈ দিছোঁ কাঠ পেঞ্চিলৰ জুঙত ভাস্কৰ্য বনাওঁ মানে মাইক্ৰ' পেঞ্চিল কাৰ্ভিং বুলি কয় ভাস্কৰ্য বনাওঁ তো কাঠ পেঞ্চিলত ভাস্কৰ্য বনাই কাঠ পেঞ্চিলৰ জুংটোত মানে শেৱালি ভাস্কৰ্য বনাই আমি একেলগে পঢ়িছিলোঁ ইয়াতে তাই এক্সিডেণ্ট হয় তথাপিও তাই মানে ধুনীয়াকৈ এক্সিবিশ্যনত দেখাবৰ কাৰণে আজি লৈ আহিছে ছাৰে তাইক ইনভাইট কৰিছে ইয়াতে ইকনমিক্স ডিপাৰ্টমেণ্ট আৰু এইবিলাক চাওক এইটো নেপালী পিঠা ন চেল পিঠা কি বুলি কয় চেল পিঠা এইটো আম পান্না কেঁচা আম ধুনীয়াকৈ যে বইল কৰি পেলাই যে চৰবত বনাই সেইটো আম পান্না আচ্ছা আৰু তোমালোকে বিহুৰ ড্ৰেছত আছা যে
প্ৰগ্ৰাম আছিলে নাচিছিলা বঢ়িয়া আম পান্না খাম আম পান্না কেঁচা আমৰ চৰবত কি ডিপাৰ্টমেণ্ট ফিজিক্স ফিজিক্স ডিপাৰ্টমেণ্টে ইমান ধুনীয়া বনাইছে মানে চাওকচোন একদম হিন্দী ডিপাৰ্টমেণ্ট মেইন হিন্দী ডিপাৰ্টমেণ্ট যাবই লাগিব ভাই মই নিজে হিন্দী ডিপাৰ্টমেণ্টৰ গৈ আছো সেয়া হিন্দী ডিপাৰ্টমেণ্ট এতিয়া মই হিন্দী ডিপাৰ্টমেণ্টত যাম হিন্দী ডিপাৰ্টমেণ্ট একদম কি বনাইছা তোমালোকে জুচ এইটো কি ঢাকনি মাৰা আছে দেখোন গম পাইছো তয়া তৃপ্তি ৰাজনীতি বিজ্ঞান বিভাগ একদম কি আছে তোমালোকৰ দোকানত পিঠা আছে জুচ আছে আচাৰ আছে জলকীয়াৰ আচাৰ আছে তামোল পাণো বিক্ৰী কৰি আছা এই চাওক বেলৰ চৰবত 150 বটল কোনে বনাইছে এইবোৰ মাহঁতৰ লগত মিলি বনাইছো ৱাও তো মানে এতিয়া চব ষ্টুডেণ্টবিলাক ওলাই আহিলে বিচাৰক মণ্ডলী মাতিছিলে তেওঁলোকে যাব আৰু তো তাৰ আগতে মানে গোটেইখিনিয়ে কেনেকুৱা কি ধৰণে কি কৰিলে সকলোখিনি কৈ আছে আৰু এই মহাবিদ্যালয়ৰ অধ্যক্ষকে ধৰি আৰু এনেকৈ ছাৰ বাইদেউসকলে ল'ৰা ছোৱালীসকলক আৰু বেছি উৎসাহ দি আছে যে আৰু তেওঁলোকে ভাল ভাল কাম কৰি যাওক পঢ়াৰ উপৰিও যে নিজৰ মাজত প্ৰতিভা লুকাই থাকে সেই বস্তুটো মানে বহুত ল'ৰা ছোৱালীয়ে উপলব্ধি কৰিব নোৱাৰে আৰু এনেধৰণে আৰ্ট এণ্ড ক্ৰাফ্ট এক্সিবিশ্যনখন পাতি মানে তেওঁলোকৰ প্ৰতিভাসমূহ ওলাই অনা এটা প্ৰচেষ্টা ছাৰ বাইদেউসকলৰ গতিকে এনেধৰণে চলি যাওক আৰু তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ হওক গতিকে এয়াই আৰু আপোনালোকৰ মাজতো যদি কিবা প্ৰতিভা আছে তেনেধৰণৰ তেতিয়াহ'লে মানে সুপ্ত হৈ থাকিব নিদিব মুক্ত কৰি দিয়ক বিকাশ কৰিয়ক গতিকে ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ কেনেকুৱা পালে ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰিব যদি চেনেলত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ একদম নাযাব আৰু এতিয়া মই চাট খাওঁ চাট